আইনমতে আমি গরম বন্ধৰ সময়ত সকলোবিলাক ট্ৰান্সফাৰ হ'ব লাগে গটিকে গরম বন্ধ আহি আছে গরম বন্ধৰ আগে আগে যিখিনি আইনমতে সিদ্ধ মানে যিখিনি ট্ৰান্সফাৰ পোৱাৰ যোগ্য সকলোৱে অৰ্ডাৰ লাভ কৰিব শিক্ষা হেতুৰ জৰিয়তে ট্ৰান্সফাৰ এপ্লিকেচনৰ প্ৰক্ৰিয়াটো অলপ সময় ল'ব নন এটা ৰিক্ৰুটমেণ্ট অলৰেডি এডভাৰটাইজমেণ্টটো ওলাই গৈছে প্ৰাথমিক শিক্ষাটো সকলোৱে এপ্লিকেশ্যনো গ্ৰহণ কৰা হ'ল ছেকেণ্ডেৰীৰ ক্ষেত্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে ইতিমধ্যে আমি সেৱাক এটা ব্লু প্ৰিণ্ট ৰোডমেপ ৰূপৰেখা প্ৰস্তুত কৰাৰ কাৰণে দায়িত্ব দিয়া আছে এম চি চিৰ কাৰণে গোটেই প্ৰক্ৰিয়াখিনি যিহেতু বন্ধ আছিল এতিয়া এম চি চি প্ৰত্যাহাৰ হোৱাৰ পাছত এই গোটেই প্ৰক্ৰিয়াটো আমি দুই এদিনতে আকৌ আৰম্ভ কৰোঁ টেট কাম ৰিক্ৰুটমেণ্ট পৰীক্ষা সোনকালে হ'ব মই এতিয়া আজি এতিয়াই আপোনাক মানে দিন তারিখ সময় কই দিব নোৱাৰো কিন্তু প্ৰক্ৰিয়াটো অব্যাহত আছে এম চি চিৰ কাৰণে স্থগিত আছিলে এতিয়া আকৌ আৰম্ভ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ